ট্ৰেণ্ডি বুলছন ডালাছৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, এই ভিডিঅ'টোত আমি কেইটামান এনেকুৱা কোম্পানী লৈ আহিছোঁ যিকেইটা আপোনালোকে শ্বৰ্ট টাৰ্মৰ কাৰণে বাই কৰি শ্বৰ্ট টাৰ্মতে চেল কৰিব পাৰিব। ভিডিঅ'টোত আমি বিশেষকৈ ফাণ্ডামেণ্টেলৰ কথা একো নকওঁ, কাৰণ শ্বৰ্ট টাৰ্ম ট্ৰেডিং বা ট্ৰেডিঙত নৰ্মেলি আমি ফাণ্ডামেণ্টেল নাচাওঁ বা গুৰুত্ব নিদিওঁ, কাৰণ ট্ৰেডিং আপুনি নিউজ আৰু টেকনিকেল চাৰ্ট চায়েই কৰিব পাৰে। আৰু সেয়েহে এই ভিডিঅ'টোত আমি আপোনালোকক ফাণ্ডামেণ্টেল নকৈ ডাইৰেক্ট টেকনিকেললৈকে আহিছোঁ। প্ৰথম কোম্পানীটো হ'ল এপটাছ ভেলু হাউচিং, যিটো এটা হাউচিং ছেক্টৰৰ লোন দিয়া কোম্পানী। আপোনালোকে এতিয়া 273.85 ৰুপিছত ট্ৰেড হৈ থকা দেখা পাব। আৰু এই কোম্পানীটো আপোনালোকে 260, 265 বা 250 ৰেঞ্জত যদি লয়, তেতিয়াহ'লে আপুনি শ্বৰ্ট টাৰ্মত এটা প্ৰফিট পাব বুলি আশা কৰিছোঁ। আৰু সেয়েহে আপোনালোক এই ভিডিঅ'টোত এই কোম্পানীটোৰ বিষয়ে আমি ক'বলৈ ওলাইছোঁ। গতিকে যিসকলে 1 উইক বা 1 মান্থ বা 15 ডেইজৰ কাৰণে ষ্টক বিচাৰি আছে, তেখেতসকলে এই ষ্টকটো চাব পাৰে। আমি কিন্তু আপোনালোকক ৰিকমেণ্ডেশ্যন কৰিব নোৱাৰোঁ, কাৰণ এইটো সেবিৰ এগেইনষ্টত যায়। গতিকে আমি জাষ্ট আপোনালোকক নলেজ দিব বিচাৰিছোঁ। গতিকে জাষ্ট টেকনিকেল চাৰ্টত কি কৈ আছে সেইটো আপোনালোকক জনাইছোঁ। গতিকে আপোনালোকে নিজে চাই লৈ 265 বা 60ত এই কোম্পানীটো নজৰত ৰাখিব পাৰিব। নেক্সট কোম্পানীটো হ'ল প্ৰাজ ইণ্ডাষ্ট্ৰী, এটা চুগাৰ ছেক্টৰৰ কনষ্ট্ৰাকশ্যন কোম্পানী। এইটো চুগাৰ ছেক্টৰৰ যিবোৰ কোম্পানী চুগাৰ প্ৰডিউচ কৰে, এই কোম্পানীবোৰ কনষ্ট্ৰাকশ্যনৰ কাম প্ৰাজ ইণ্ডাষ্ট্ৰী কৰে। এতিয়া 395 ৰুপিছত ট্ৰেড হৈ আছে আৰু এটা ৰেঞ্জতে ট্ৰেড হৈ আছে। এই ৰেঞ্জতো আপোনালোকে কিনিব পাৰে। যদি তললৈকে আহে কিবা কাৰণত 290 বা 292 এনেকুৱা ৰেঞ্জত আপুনি কিনিলে হয়তো শ্বৰ্ট টাৰ্মত 400ৰ ওপৰলৈকে এই কোম্পানীটো যাব পাৰে। গতিকে এই কোম্পানীটো আপোনালোকে নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল লেটেণ্ট ভিউ এনালাইটিক্স, এটা ছফ্টৱেৰ কোম্পানী আৰু নতুনকৈ লিষ্টিং হোৱা কোম্পানী। এতিয়া 339 ৰুপিছত ট্ৰেড হৈ আছে। আপোনালোকে যদি এই কোম্পানীটো চায়, তেতিয়াহ'লে 325 ৰুপিছত এটা ছাপোৰ্ট আছে। সেই ছাপোৰ্টত কিনিলে হয়তো আপোনালোকে ভাল প্ৰফিট পাব। আৰু বহুদিন এই কোম্পানীটো তলতে ট্ৰেড হৈ আছে। গতিকে আশা কৰিছোঁ এই কোম্পানীটো আপোনালোকক শ্বৰ্ট টাৰ্মত প্ৰফিট দিব পাৰিব। গতিকে লেটেণ্ট ভিউ এনালাইটিক্স আপোনালোকে নজৰত ৰাখিব পাৰে। নেক্সট কোম্পানীটো হ'ল ইনফোবিন টেকন'লজি, এটা ছফ্টৱেৰ কোম্পানী, নতুনকৈ লিষ্টিং হোৱা কোম্পানী। এই কোম্পানীটো এটা ৰেঞ্জতে ট্ৰেড হৈ আছে বহুত দিনৰ পৰা। 451ত যদি আপোনালোকে পায় বা তাৰ তলত যদি কিবা কাৰণত আহে, তেতিয়াহ'লে এই কোম্পানীটো শ্বৰ্ট টাৰ্মৰ কাৰণে আপোনালোকে বাই কৰিব পাৰে। শেষত আৰু দুটা কোম্পানী আপোনালোকক এই ভিডিঅ'টোত আমি কম। নেক্সট কোম্পানীটো হ'ল আপোনাৰ মলটেক পেকেজিং, এটা পেকেজিং ছেক্টৰৰ কোম্পানী। এই কোম্পানীটো আপোনালোকে যদি 945 মান ৰুপিছত পায়, তেতিয়াহ'লে শ্বৰ্ট টাৰ্মৰ কাৰণে কোম্পানীটো চাব পাৰে। 945 এটা ছাপোৰ্ট আমি দেখা পাইছোঁ। এতিয়া 971 ৰুপিছত ট্ৰেড হৈ আছে। আৰু শেষৰ কোম্পানীটো হ'ল ইজমাইটিভ। আমি বহুদিনৰ পৰা এই কোম্পানীটো নজৰত ৰাখিছোঁ। ইয়াৰ আগৰ এটা ছাপোৰ্ট ই ব্ৰেক কৰিছে 45ত। বহুদিন আপোনালোকে দেখিছে ইয়াতে বহুদিন ঘূৰি আছিলে, কিন্তু যোৱা ছেশ্যনত 45 যিটো ছাপোৰ্ট সেইটো ব্ৰেক কৰিছে। গতিকে এতিয়া হয়তো এই কোম্পানীটো 40 ৰুপিছলৈকে আহিব পাৰে। যিসকলে 45ত বাই কৰিছে, তেখেতসকলে ভয় কৰিবলগীয়া নাই। যদি
এতিয়াও তেখেতসকলে আগত কমকৈ ইনভেষ্ট কৰিছিল, 40ত আহিলে তেখেতসকলে হয়তো এভাৰেজ ডাউন কৰিব বিচাৰিলে কৰিব পাৰে। আৰু এইটো যিহেতু অহা দিনত আপোনালোকে জানে যে এটা ট্ৰেভেলিং ছেক্টৰৰ লগত ৰিলেটেড কোম্পানী, আৰু ছামাৰ ব্ৰেক যেতিয়া আহিব মেক্সিমাম মানুহে ট্যুৰ কৰিব, আৰু এই ট্যুৰ কৰিলে এই কোম্পানীটোৰ পৰা যদি টিকেট ক্ৰয় কৰে তেতিয়াহ'লে কোম্পানীটোৰ প্ৰফিট অহা কোৱাৰ্টাৰত ভাল হ'ব বুলি আমি আশা কৰিছোঁ। গতিকে 40ৰ পৰা 42 পিছত যদি আপোনালোকে এই কোম্পানীটো পায় তেতিয়াহ'লে নজৰত ৰাখিব পাৰে। গতিকে এই ভিডিঅ'টোত আমি অকল শ্বৰ্ট টাৰ্ম ট্ৰেডিঙৰ কথা কৈছোঁ। আপোনালোকে ইনভেষ্টমেণ্টৰ কাৰণে এই কোম্পানীকেইটা এতিয়া নাচাব, যিহেতু আমি একো ফাণ্ডামেণ্টেলৰ কথা ইয়াতে কোৱা নাই। পিছত আকৌ আপোনালোকে যদি বিচাৰে কোনটো ভাল ইনভেষ্টমেণ্টৰ কাৰণে আমাক কমেণ্ট ছেকশ্যনত জনাব, আমি নিশ্চয় আপোনালোকক সহায় কৰিবলৈ যত্ন কৰিম। আশা কৰিছোঁ ভিডিঅ'টোৱে আপোনালোকক ট্ৰেডিং কৰাত সহায় কৰিব। ধন্যবাদ।